এইবিলাকৰ ওপৰত আমি ব্যৱস্থা লৈ আছোঁ আৰু ল'ম কৰি আছে মই ক'লো ন আমাৰতো অসমত অধ্যয়ন নকৰাকৈ ডিগ্ৰী লোৱা মানুহৰ সংখ্যাটো যথেষ্ট বেছি আৰু আমি একশ্যন লোৱাৰ পথত আগবাঢ়ি আছোঁ সেইটো এটা মানে একচুৱেলি বহুত মানুহে এইটো কথা নাজানে যে যোনে ইউনিভাৰ্চিটিৰ পৰা ডক্তৰেট ডিগ্ৰী নলয় অনাৰীৰ ডিগ্ৰী পালে সন্মুখত ডক্তৰ ইউজুৱেলী মানুহজনে নিজেও নিলিখে এতিয়া যেনেকৈ নীতিন গাডকাৰী যি কেইদিনমান আগতে তেখেতক ডাউনটাউন ইউনিভাৰ্চিটিয়ে ডিগ্ৰী ডক্তৰেট ডিগ্ৰী দিছে কিন্তু তেওঁৰ নামৰ আগত ডক্টৰ নীতিন গাডকাৰী নিলিখে যেনেকৈ আমাৰ ভাৰতৰ উপ ৰাষ্ট্ৰপতি আছিলে আমাৰ ভেংকায়া নাইডু তেওঁ অ'নাৰী ডক্টৰেট পাইছিলে গতিকে মই তেওঁৰ নামৰ আগত ডক্টৰেট লিখি দিলোঁ তেখেত এবাৰ আহোঁতে পিছত মোক কৈ তেওঁ ডক্তৰেটটোৰ নামটো তেওঁ গুচুৱাইছে তেওঁ মিটিঙতে কৈছে যে মই ডক্টৰেট নহয় এইটো এটা সন্মান হিচাপে দিয়া হয় ইউ আৰন ইউ হেভ নট আৰ্ণ ডেট ডিগ্ৰী চ' ইউজুৱেলি আগত গ'ল্ডেন ৰুলটো আছিলে যে সন্মান হিচাপে ঘৰত চাৰ্টিফিকেটখন থাকিব কিয়নো নামৰ আগত মই নিলিখোঁ সেইটো এটা ফ'ল' কৰিছিলে বা এতিয়াও বহুত মানুহে ফ'ল' কৰে কিন্তু যদি ৰিকগনাইজ ইউনিভাৰ্চিটিয়ে কাৰোবাক সন্মানজনক ডক্টৰেট দিয়ে কি কণ্ডিশ্যনত ডক্টৰেট দিছে এইটো ইউনিভাৰ্চিটিখনে ঠিক কৰি দিয়ে যে আপুনি লিখিব নিলিখিব যেনেকৈ পদ্মশ্ৰী পালে আগত আপুনি পদ্মশ্ৰী বুলি লিখিব নোৱাৰে বহুত মানুহে লিখি দিয়ে যে পদ্মশ্ৰী অমুক বাট ইউ কেনট ইউজ দ্য টাইটল বিফৰ ইউ নেম মই পদ্মবিভূষণ অমুক বুলি আপুনি ক'ব নোৱাৰে কথা কওঁতে ক'ব যে হিমন্ত বিশ্ব শৰ্মা তেখেত ভাৰত চৰকাৰে তেখেতক পদ্মশ্ৰীৰেও সন্মানিত কৰিছে কিন্তু পদ্মশ্ৰী হিমন্ত বিশ্ব শৰ্মা বুলি মই যিমান দূৰ জানো লিখিব নোৱাৰে আমাৰ কিছুমান বিশ্ববিদ্যালয় আমি জানো অবৈধ এদিনো নোযোৱাকৈ ডক্টৰেট ডিগ্ৰী পাইছে কিন্তু তেওঁলোকৰ কিছুমান কৰ্চ ইউ জি চিৰ পৰা ৰিকগনাইজ তাৰ এডভানটেজ লৈ তেওঁলোকে নন ৰিকগনাইজ কৰ্চখিনিও ৰিকগনাইজ বুলি দেখুৱাব খোজে সেইকাৰণে ইয়াৰ ওপৰত এটা চিন্তন মন্থন চলি আছে আৰু খুব সোনকালে আমি ভাল কেইজন মানে এটা লাৰ্জ নাম্বাৰ অৱ মানুহৰ এগেইনষ্টত আমি একশ্যন লওঁ ইট ইজ অন দ্য ম'চন